দশমমান শ্ৰেণীত পঢ়ি থকা মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে 2022 বৰ্ষৰ টেষ্ট পেপাৰৰ আৱশ্যকীয় 1 নম্বৰ প্ৰশ্নৰ উত্তৰ কিছুমান লৈ আহিছোঁ। আশা কৰোঁ তোমালোক উপকৃত হ'বা। আহাচোন এতিয়া আমি সেইবিলাক চাওঁ। 1 নম্বৰ, অসমীয়া সাহিত্যৰ বুৰঞ্জী প্ৰণেতা হিচাপে পৰিচিত সাহিত্যিক গৰাকীৰ নাম কি? উত্তৰ ডিম্বেশ্বৰ নেওগ। 2 নম্বৰ, ফ্ৰম ভলগাটো গংগা কাৰ ৰচনা? উত্তৰ পণ্ডিত ৰাহুল সংকৃতায়ন। 3 নম্বৰ, ইণ্টাৰনেটৰ তিতা মিঠা পাতিৰ ৰচক কোন? উত্তৰ ডক্টৰ প্ৰণয়ী দত্ত। 4 নম্বৰ, ডেম ডেউকা শব্দৰ অৰ্থ কি? উত্তৰ জেকা ঠাইত হোৱা এবিধ ৰসাল বিজলুৱা ক্ষুদ্ৰ গছ। 5 নম্বৰ, লিখকে কাক নগৰৰ জনক জনকী জননী বুলি কৈছে? উত্তৰ লিখকে গাঁৱক নগৰৰ জনক জননী বুলি কৈছে। 6 নম্বৰ, ইণ্টাৰনেট কি? উত্তৰ ইণ্টাৰনেট হৈছে কম্পিউটাৰ নেটৱৰ্কৰ বিশ্বব্যাপী এক ব্যৱস্থা। 7 নম্বৰ, সুকুমাৰ কলা কি? উত্তৰ কবিতা সংগীত চিত্ৰবিদ্যা স্থাপত্য আৰু ভাস্কৰ্য এই পাঁচবিধেই হৈছে সুকুমাৰ কলা। 8 নম্বৰ, মাধৱদেৱৰ বৰগীতৰ সংখ্যা কিমান? উত্তৰ 191টা। তোমালোকে সম্পূৰ্ণ বাক্যটো লিখিবা, মই শ্বৰ্ট কৰি এনচাৰ উত্তৰবিলাক দিছোঁ। প্ৰশ্ন, অসমৰ স্বৰ্গদেৱে কিহেৰে দেউল সাজিছিল? উত্তৰ হাঁহকণী চাউলেৰে। প্ৰশ্ন, জিকিৰবোৰক কিহৰ লগত তুলনা কৰিব পাৰি? উত্তৰ জিকিৰবোৰক হিন্দুৰ অভক্তিমূলক প্ৰাৰ্থনা বা স্তুতি গীতৰ লগত তুলনা কৰিব পাৰি। প্ৰশ্ন, জিকিৰ শব্দটো কি শব্দৰ পৰা ওলাইছে? উত্তৰ জিকিৰ শব্দটো আৰবী ভাষা জিকৰৰ পৰা ওলাইছে, উৎপত্তি হৈছে। প্ৰশ্ন, কুতুব বা আদম শব্দৰ অৰ্থ কি? আদি মানৱ আল্লাৰ সৃষ্ট প্ৰথম মানুহ। উত্তৰ হৈছে আদি মানৱ আল্লাৰ সৃষ্ট প্ৰথম মানুহ। প্ৰশ্ন, হেমচন্দ্ৰ গোস্বামীৰ জন্মস্থান ক'ত আছিল? উত্তৰ 1872 চনত গোলাঘাটৰ ওচৰৰ ঢেকিয়ালত জন্ম হয়। প্ৰশ্ন, কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ যুগ বুলিব পাৰি? উত্তৰ বৌদ্ধ ধৰ্মৰ প্ৰচাৰ যুগক। প্ৰশ্ন, গ্ৰ'থ অফ দ্য অসমীয়া লেংগুৱেজ গ্ৰন্থৰ লেখক কোন? উত্তৰ ডিম্বেশ্বৰ নেওগ। প্ৰশ্ন, পণ্ডিত ৰাহুল সংকৃতায়নৰ প্ৰকৃত নাম কি? উত্তৰ কেদাৰনাথ পাণ্ডে। প্ৰশ্ন, বৰগীতটী কবিয়ে বান্ধৱ বুলি কাক সম্বোধন কৰিছে? উত্তৰ হৰিক সম্বোধন কৰিছে। প্ৰশ্ন, ছৈয়দ আব্দুল মালিকে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? উত্তৰ অঘৰী আত্মাৰ কাহিনী উপন্যাসৰ বাবে। প্ৰশ্ন, অসমীয়াসকলে কিহেৰে তৈয়াৰী পেঁপা বজাইছিল? উত্তৰ মহৰ শিঙেৰে তৈয়াৰী পেঁপা বজাইছিল। প্ৰশ্ন, সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰণ প্ৰণেতা কোন? উত্তৰ পাণিনি। তোমালোকে সম্পূৰ্ণকৈ বাক্যটো লিখিবা। পাণিনিয়ে সংস্কৃত ভাষাৰ প্ৰথম ব্যাকৰণ প্ৰণেতা আছিল, এনেকৈ লিখিবা। মই অলপ শ্বৰ্ট কৰি দিছোঁ। প্ৰশ্ন, প্ৰথম অসমীয়া চনেটোৰ নাম কি? উত্তৰ প্ৰিয়তমাৰ চিঠি। প্ৰশ্ন, অৰ্থশাস্ত্ৰ কোনে ৰচনা কৰিছিল? চাণক্য। প্ৰশ্ন, কপিল মুনিৰ মাতৃৰ নাম কি? উত্তৰ দেৱহুতি। প্ৰশ্ন, মমিনৰ শব্দৰ অৰ্থ কি? উত্তৰ বিশ্বাসী, বিশ্বাসী মুছলমান। প্ৰশ্ন, চাণক্য ৰচিত বিশ্ববিখ্যাত গ্ৰন্থখনৰ নাম কি? উত্তৰ অৰ্থশাস্ত্ৰ। প্ৰশ্ন, আৰ্য শিক্ষাৰ কলাবিদ্যা কিমানটি? আৰ্য শিক্ষাৰ কলাবিদ্যা হৈছে 66 কলাবিদ্যা। প্ৰশ্ন, খ্ৰীষ্টীয় কিমান শতাব্দী ধৰ্মপাল ৰজাই ৰাজত্ব কৰিছিল? উত্তৰ খ্ৰীষ্টীয় 8ম শতাব্দীত। প্ৰশ্ন, ৰোদ নপৰা চেঁচা ঠাইক কি বোলে? উত্তৰ চেচুক বোলে।
প্ৰশ্ন ভাইৰাছ কি? ভাইৰাছ হৈছে এক ধ্বংসাত্মক অভিপ্ৰায়েৰে প্ৰস্তুত কৰা এক কম্পিউটাৰ। প্ৰশ্ন অসমীয়া সাহিত্যৰ বুৰঞ্জীত এভুমুখী গ্ৰন্থখনিৰ লেখক কোন? উত্তৰ ডিম্বেশ্বৰ নেওগ। প্ৰশ্ন ছাত্ৰ অৱস্থাত মনৰ গতি কেনেকুৱা হ'ব লাগে? ছাত্ৰ অৱস্থাত মনৰ গতি একমুখী হ'ব লাগে। প্ৰশ্ন ব্ৰজাৱলী ভাষাৰ মূল ভেটি কি? উত্তৰ মৈথিলী ভাষা। প্ৰশ্ন সাংখ্য দৰ্শনৰ প্ৰৱৰ্তক কোন? উত্তৰ মহৰ্ষি কপিল। প্ৰশ্ন নালন্দাৰ প্ৰখ্যাত পুথিভঁৰালটোৰ নাম কি আছিল? উত্তৰ ৰত্নদধি পুথিভঁৰাল। প্ৰশ্ন হেমচন্দ্ৰ গোস্বামীৰ এখন কবিতা সংকলনৰ নাম লিখা। উত্তৰ ফুলৰ চাকি। প্ৰশ্ন ভাস্কৰ বৰ্মা কোন ৰাজ্যৰ ৰজা আছিল? উত্তৰ ভাৰতৰ কনৌজ ৰাজ্যৰ। প্ৰশ্ন কোনটো যুগক ভাৰতীয় সংস্কৃতিৰ বিস্তাৰ যুগ বুলি কোৱা হয়? উত্তৰ বৌদ্ধ ধৰ্মৰ প্ৰচাৰ যুগক। প্ৰশ্ন মাধৱদেৱৰ ভনিতাত থকা কিমানটা বৰগীত পোৱা যায়? উত্তৰ 157টা। প্ৰশ্ন কাৰ শাসনকালত আজান ফকীৰে সপ্তদশ শতিকাত অসমলৈ আহিছিল? উত্তৰ গদাধৰ সিংহৰ শাসনকালত। প্ৰশ্ন বৰগীত কবিতাটি কি ৰাগত বন্ধা? উত্তৰ বসন্ত ৰাগত বন্ধা। প্ৰশ্ন কৌটিল্যৰ বিশ্ববিখ্যাত গ্ৰন্থখনৰ নাম লিখা। উত্তৰ অৰ্থশাস্ত্ৰ। প্ৰশ্ন পাণিনিয়ে প্ৰণয়ন কৰা সংস্কৃত ব্যাকৰণখনৰ নাম কি? উত্তৰ অষ্টাধ্যায়ী। প্ৰশ্ন ছাত্ৰৰ উন্নতিৰ ঘাই মন্ত্ৰ কি? উত্তৰ একাগ্ৰতা। প্ৰশ্ন ভাৰতীয় সংস্কৃতিৰ প্ৰাণ কি? উত্তৰ ক্ৰমবৰ্ধমান শক্তি বা জীৱন্ত শক্তি। ক্ৰমবৰ্ধমান শক্তি বা জীৱন্ত শক্তি। প্ৰশ্ন মুখ পাশ মানে কি? উত্তৰ মায়াৰ বন্ধন। প্ৰশ্ন ৰসুল শব্দৰ অৰ্থ কি? উত্তৰ দেৱদূত ঈশ্বৰ প্ৰেৰিত পুৰুষ আল্লাৰ দূত। প্ৰশ্ন জিকিৰৰ ৰচক কোন? জিকিৰবোৰক কিহৰ লগত তুলনা কৰিব পাৰি? উত্তৰ আজান ফকীৰ। জিকিৰৰ ৰচক হ'ল আজান ফকীৰ। হিন্দুৰ ভক্তিমূলক প্ৰাৰ্থনা বা স্তুতি গীতৰ লগত তুলনা কৰিব পাৰি। প্ৰশ্ন কাণখোৱা পুথিখন কোনে লিখা? উত্তৰ শ্ৰীধৰ কন্দলী। প্ৰশ্ন বুদ্ধদেৱৰ চিকিৎসকজনৰ নাম কি আছিল? উত্তৰ জীৱক। বুদ্ধদেৱৰ চিকিৎসকজনৰ নাম জীৱক আছিল। প্ৰশ্ন অৰ্থশাস্ত্ৰ কোনে লিখিছিল? উত্তৰ কৌটিল্য। প্ৰশ্ন কুঁৱলীয়ে প্ৰথমে কালৈ ইমেইল কৰিছিল? প্ৰশ্ন ফুলৰ চাকিৰ কবি কোন? উত্তৰ হেমচন্দ্ৰ গোস্বামী। প্ৰশ্ন জীৱ কোন আছিল? উত্তৰ বুদ্ধদেৱ চিকিৎসক। প্ৰশ্ন ৰঘুনাথ চৌধুৰী কি কবি বুলি জনা যায়? উত্তৰ বিহগী কবি। প্ৰশ্ন ৰঘুনাথ চৌধুৰীৰ কবিতা পুথি দুখনৰ নাম লিখা। উত্তৰ সাদৰী আৰু কেতেকী। প্ৰশ্ন কবিয়ে কিমান বছৰৰ আগতে মানুহজনক লগ পাইছিল? উত্তৰ 25 বছৰৰ আগতে। প্ৰশ্ন ত্ৰয়োদশ শতিকাত অসমলৈ অহা বহিৰাগত গোষ্ঠী কোনটো? উত্তৰ মংগোলীয় গোষ্ঠী। প্ৰশ্ন অম্বিকাগিৰি ৰায়চৌধুৰীক কি আখ্যা দিয়া হৈছিল? উত্তৰ অসম কেশৰী আখ্যা দিয়া হৈছিল। প্ৰশ্ন হিন্দুৰ শ্ৰাদ্ধবিধি কোন যুগৰ অৱদান? উত্তৰ অনাৰ্য যুগৰ অৱদান। প্ৰশ্ন মুখ্য মানে কি? উত্তৰ সংসাৰ বন্ধনৰ পৰা ৰেহাই পোৱা অৱস্থা অৰ্থাৎ নিৰ্বাণ মুক্তি। প্ৰশ্ন দ্য ৰেড ৰিভাৰ ব্লু হিল কাৰ ৰচনা? উত্তৰ হেম বৰুৱা। প্ৰশ্ন প্ৰিয়তমাৰ চিঠি কাৰ ৰচনা? উত্তৰ হেমচন্দ্ৰ গোস্বামীৰ। প্ৰশ্ন নাগাৰ্জুন কোন আছিল? উত্তৰ নাগাৰ্জুন শ্ৰী ধ্যান কটক বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল। প্ৰশ্ন বিষ্ণুৰ পঞ্চম অৱতাৰ কি? উত্তৰ বামন অৱতাৰ। প্ৰশ্ন দেৱহূতি কোন? উত্তৰ দেৱহূতি। প্ৰশ্ন দেৱহূতি কোন? উত্তৰ দেৱহূতি স্বয়ম্ভূ মুনিৰ কন্যা আৰু কপিল মুনিৰ মাতৃ আছিল। প্ৰশ্ন নতুৱা মানে কি? উত্তৰ মতা বা তিৰোতাৰ বেশ লৈ নচা ল'ৰা। প্ৰশ্ন ভাৰতৰ দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি কোন? উত্তৰ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ।
প্রশ্ন আজ্যিকাৰ মূল মন্ত্ৰ কি উত্তৰ মুখ্য লাভ প্রশ্ন নামঘোষাৰ আন এটা নাম কি উত্তৰ হেজাৰী ঘোষা প্রশ্ন শিব আৰু শক্তি পূজাৰ মূল কোট আৱিষ্কাৰ হৈছিল উত্তৰ মহেঞ্জোদাৰোৰ সংস্কৃতিৰ পৰা আৱিষ্কাৰ হৈছিল প্রশ্ন তৎৰেখা শব্দৰ অৰ্থ কি উত্তৰ সাগৰ বা হ্ৰদৰ বৃহৎ জলভাগৰ কাষত থকা স্থলভাগ ধন্যবাদ।